স্বাগতম জনাইছোঁ পুনৰবাৰ। অবিৰত সংগ্ৰামী যাত্ৰা নতুনকৈ নিযুক্তি পাব প্ৰায় 25,000 যুৱক যুৱতীয়ে। কালি এখন সংবাদমেলত অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে খুব সুন্দৰকৈ কিছুমান কথা কৈছে যে এই যিসমূহ ভেকেঞ্চি ওলাব অসম চৰকাৰৰ, আমাৰ নৱেম্বৰৰ প্ৰথম সপ্তাহৰ পৰাই এই ভেকেঞ্চিসমূহ ওলোৱা আৰম্ভ কৰিব। গতিকে আপোনালোকে দেৰি নকৰি আমাৰ যি ইবুক আছে সেই ইবুকবিলাক ল'ব পাৰিব। কণ্টেক্ট নাম্বাৰটো কমিউনিটি পষ্টত দিয়া থাকিব, তাত গৈ পেলাই আপোনালোকে চাব পাৰিব। গতিকে আমাৰ যিখিনি নিযুক্তি আছে বা ভেকেঞ্চি আছে, এই ভেকেঞ্চিসমূহ যিহেতুকে ওলাব প্ৰায় 25,000তকৈ অধিক পদ ওলাব বুলি ইতিমধ্যে ঘোষণা কৰিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে। গতিকে ইয়াৰ বাবে আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে। গতিকে পদসমূহ খুব সোনকালে মুকলি কৰি দিব আৰু নৱেম্বৰৰ প্ৰথম সপ্তাহৰ পৰাই এই যিমান পদ আছে সেই পদসমূহ অসম চৰকাৰে মুকলি কৰি দিব বুলি ইতিমধ্যে ঘোষণা কৰিছে। কালি যি আমাৰ নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠান আছিল, তাত এই কথা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সদৰি কৰিছে। তো এই অবিৰত যি সংগ্ৰামী যাত্ৰা আছে, এই অবিৰত সংগ্ৰামী যাত্ৰাত শিক্ষা বিভাগৰ প্ৰায় 10,000 পদসমূহ মুকলি কৰিব অসম চৰকাৰে। আৰু এই শিক্ষা বিভাগতেই ভালেসংখ্যক আমাৰ যি LP, UP, ME আৰু গ্ৰেড 3, গ্ৰেড 4 লগতে গ্ৰেড 3, গ্ৰেড 4 আৰু লগতে যি আমাৰ PGT, TGT এইবিলাক আছে, এইবিলাক আহি যাব। আৰু লগতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে যে আমাৰ যিখিনি বিভাগ আছে এই বিভাগসমূহৰ পদসমূহ ইতিমধ্যে তৈয়াৰী কৰা হৈছে। গতিকে খুব কম দিনৰ ভিতৰতে অসম চৰকাৰে এই পদসমূহৰ বিজ্ঞাপন প্ৰকাশ কৰিব বুলি ঘোষণা কৰিছে। অবিৰত সংগ্ৰামী যাত্ৰা অসম আৰক্ষীত প্ৰায় 5,000 পদ ইতিমধ্যে মুকলি কৰিছে, বা 5,000ৰ বেছি পদ মুকলি কৰিছে অসম আৰক্ষীত। তো গতিকে এইটো আমাৰ এটা অবিৰত যাত্ৰা বুলিয়ে ক'ব পাৰিব। অসম চৰকাৰে যিহেতুকে চাকৰিসমূহ দি আছে নিবনুৱা যুৱক যুৱতীসকলক, আৰু লগতে আমাৰ যিসকলে নিবনুৱা যুৱক যুৱতী মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল অসমৰ বাবে এতিয়াও এপ্লাই কৰা নাই, তেখেতসকলে এপ্লাই কৰি দিব। 9 নৱেম্বৰ লাষ্ট ডেট আছে ইয়াৰে। গতিকে এইটো আপোনালোকে চাই ল'ব। স্বাস্থ্য বিভাগ অৰ্থাৎ আমাৰ যি মেডিকেল এডুকেশ্যন আছে বা DHS আছে, ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ আছে, এই স্বাস্থ্য বিভাগৰ ফালৰ পৰা প্ৰায় 3,000 পদ এডভাৰটাইজমেণ্ট আহিব বুলি ইতিমধ্যে ঘোষণা কৰিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে। 3,000 পদত আপোনালোকৰ বিভিন্ন কেটেগৰীত থাকিব এই পদসমূহ। মেডিকেল বিভাগৰ যিখিনি আমাৰ গ্ৰেড 3 আছে, গ্ৰেড 4 আছে বা টেকনিচিয়ান তেনেকুৱা ধৰণৰ যিবিলাক আছে, এইবিলাক পদ এই স্বাস্থ্য বিভাগৰ 3,000 পদত থাকিব। গতিকে এইটো অবিৰত সংগ্ৰামী যাত্ৰা বুলিয়ে ক'ব পাৰি। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যি ধাৰাবাহিক নিযুক্তি প্ৰক্ৰিয়া, সেই নিযুক্তি প্ৰক্ৰিয়া চলি আছে। গতিকে আপোনালোকেও ইয়াৰ বাবে সম্পূৰ্ণ প্ৰিপাৰেশ্যন কৰিব, কাৰণ যিহেতুকে নিযুক্তি প্ৰক্ৰিয়া অতি সোনকালে আহিব। আৰু লগতে আমি বিশেষকৈ আগ্ৰহী হৈ আছোঁ যি আমাৰ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট অৰ্থাৎ অসম প্ৰত্যক্ষ নিযুক্তি থাকিব। তৃতীয় আৰু চতুৰ্থ বৰ্গত নিযুক্তি, য'ত প্ৰায় 8,000 পদ মুকলি কৰিব তৃতীয় আৰু চতুৰ্থ বৰ্গত। গতিকে এইটোৰ বাবে আমাৰ এটা খুব ভাল খবৰ, যিটোৰ বাবে সকলো নিবনুৱা যুৱক যুৱতীসকলে অপেক্ষা কৰি আছে। গতিকে এইটো এটা খুব ভাল খবৰ আপোনালোকৰ বাবে। তৃতীয় আৰু চতুৰ্থ বৰ্গত নিযুক্তি পাব 8,000 পদ নিযুক্তি পাব তৃতীয় আৰু চতুৰ্থ বৰ্গ, গ্ৰেড 3 আৰু গ্ৰেড 4, আৰু ইয়াৰ 5,000 মান গ্ৰেড 4 বা আৰু 3,000 মান গ্ৰেড 3 পদ হ'ব। গতিকে এইখিনি আপোনালোকৰ আহিব। খুব প্ৰিপাৰেশ্যন কৰক। যিসকলে এতিয়ালৈকে প্ৰিপাৰেশ্যন কৰা নাই তেখেতসকলে প্ৰিপাৰেশ্যন কৰি লওক। অৰ্থাৎ অহা কিছুদিনৰ ভিতৰতে আমাৰ ৰাজ্য চৰকাৰত 25,000তকৈ বেছি যুৱক যুৱতীয়ে নিযুক্তি সুবিধা পাব। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে, আপোনালোকে গমেই পাইছে। তো গতিকে আমি প্ৰিপাৰেশ্যন কৰিব লাগিব ইয়াৰ বাবে।
লগতে আমি 1,00,000ৰ যি চাকৰি আছিল সেই চাকৰিৰ সংখ্যা পাৰ কৰি যাবলৈ সক্ষম হ'ব বুলি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সদৰি কৰিছে যে ইতিমধ্যে ৰাজ্য চৰকাৰত ভালেসংখ্যক পদ নিযুক্তি দিছে। বাকী আৰু 25,000ৰো অধিক চাকৰি যিহেতুকে আহিব বুলি কৈছে। ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণাই কৰিছে চাকৰিসমূহ আহিব কম দিনৰ ভিতৰতে। গতিকে এইটো খুব এটা ভাল কথা। গতিকে আপোনালোকেও ইয়াৰ বাবে প্ৰিপাৰেশ্যন কৰিব লাগিব বা সাজু হ'ব লাগিব। মেধাৰ ভিত্তিত নিযুক্তি দিয়া প্ৰক্ৰিয়াত অগ্ৰগামী যাত্ৰা অসম চৰকাৰৰ। যিবিলাক চাকৰি দিছে এইবিলাক আচলতে যিসকলৰ মেধা আছে, বুদ্ধি আছে, সেইসকল লোকেহে সেই চাকৰিবিলাক পাবলৈ সক্ষম হৈছে। ইতিমধ্যে নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠানত এইবিলাক কথা ঘোষণা কৰিছিল মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে। আপোনালোকে গমেই পাইছে। অবিৰত সংগ্ৰামী যাত্ৰাত পুৰণিকলীয়া যিবিলাক চিন্তা আছে এইবিলাক পৰিহাৰ কৰিব দিছে। যিবিলাক আচলতে আমাৰ ৰাজ্যত যিহেতুকে নতুনকৈ নিযুক্তি পাব, য'ত কোনো ধৰণৰ পইচা পাতিৰ নচলে। গতিকে আপোনালোকে পঢ়ি পেলাই চাকৰি ল'ব লাগিব। ৰাজ্যত শীঘ্ৰে নিযুক্তি দিয়া হ'ব আকৌ 25,000 যুৱক যুৱতীক। 2021 চনৰ পৰা এই পৰ্যন্ত 87,000 নিবনুৱাক নিযুক্তি দিলে অসম চৰকাৰে। নতুনকৈ শিক্ষা বিভাগত 10,000, অসম আৰক্ষীত 5,000, স্বাস্থ্য বিভাগত 3,000 আৰু তৃতীয় আৰু চতুৰ্থ বৰ্গত পাব 8,000 যুৱক যুৱতীয়ে। তো এইটো খুব ভাল কথা আপোনালোকৰ বাবে। গতিকে ইয়াৰ বাবে আপোনালোকে প্ৰিপাৰেশ্যন কৰিব লাগিব, যথেষ্ট হাৰ্ডৱৰ্ক কৰিব লাগিব। যিহেতুকে চাকৰি নৱেম্বৰৰ প্ৰথম সপ্তাহৰ পৰাই ওলোৱা ষ্টাৰ্ট হ'ব। গতিকে আপোনালোকে ইয়াৰ বাবে খুব প্ৰিপাৰেশ্যন এটা কৰিব লাগিব। এইবিলাক চাকৰি খুব কম দিনৰ ভিতৰতে অসম চৰকাৰে নিযুক্তি পত্ৰ দিব কাৰণ অনাগত ইলেকশ্যনৰ সময়তে চাকৰিবিলাক দিব লাগিব। গতিকে আপোনালোকে চিন্তা কৰাৰ কোনো কাৰণ নাই। আপোনালোকে খালি প্ৰিপাৰেশ্যন কৰক, যথেষ্ট প্ৰিপাৰেশ্যন কৰক। ভালেসংখ্যক পথ যিহেতুকে মুকলি কৰিব। গতিকে তাৰ বাবে কেণ্ডিডেটো যথেষ্ট হ'ব। গতিকে সেইকাৰণে কম্পিটিশ্যনটো খুব বেছি হ'ব। গতিকে আপোনালোকে ভালদৰে পঢ়িব। 25,000ৰ ওপৰত চাকৰি যদিহে আহে তেতিয়াহ'লে সকলোৱে চাকৰি পাব, যদিহে ভালদৰে এটা প্ৰিপাৰেশ্যন কৰি ল'ব পাৰে আগন্তুক যি আমাৰ এডভাৰটাইজমেণ্ট ওলাব তাৰ বাবে। তো গতিকে এইখিনিয়ে আছিল। আপোনালোকে যদি ভাল লাগে ভিডিঅ'টো শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি নাপাহৰিব। ধন্যবাদ।